নিশার রাজপথত এজাক মহিলা হাতে হাতে টর্চ লাইট লাঠি ঘটনা কি যিটো সময়ত দেশৰ নারী সমাজে অসুরক্ষিত অনুভব করেছে তেনে সময়তে সুরক্ষার দায়িত্বত ওলাই আহিছে এজাক মহিলা নিশা হলে এখন গাঁওক সুরক্ষা দিয়ে তেওঁলোকে চোর ডকাইত তথা অনৈতিক কার্যকলাপ রুধিবলৈ এই সকল মহিলাই উজাগরে থাকি পহরা দিয়ে গাঁওখনের প্রতিটো পরিয়ালক মহিলা গাঁওরক্ষী বাহিনীর সদস্য টিহুর পখুরা গাঁওত আছে এই মহিলা গাঁওরক্ষী বাহিনীর দলটো নেতৃত্ব দিছে মামনি ডেকা নামৰ এগৰাকী মহিলাই 2004 চনৰ পৰাই গাঁওখনক পহৰা দি আহিছে এই মহিলাসকলে মহিলাসকলৰ কিবা সমস্যা হলে কাষত থিয় দিয়েহি টিহু আৰক্ষী পূজা পাতল উৎসৱ পাৰ্বণ স্বাধীনতা দিৱস আদিত তেওঁলোক আৰু সস্তম হৈ উঠে গাঁওখনত ঘটিব পৰা যিকোনো অনৈতিক কাৰ্য ৰুধিবলৈ তেওঁলোক থাকে সস্তম হৈ কেনেকৈ আমাৰ গৰু ছাগলী চুৰ হৈ থাকে সেইটোৰ কাৰণে আমি পহৰা দিওঁ গাঁওখন নিজৰ গাঁওখনে সুৰক্ষা দিওঁ কিমান দিন আমাৰ টিহু থানা আৰক্ষী বিষয়াসকলে আমাক সহায় কৰে এনেকৈ আমাৰ বছৰতে বহু বছৰ 10-12 বছৰ মানে হ'ল সপ্তাহো দুদিন কৰি দিওঁ প্ৰায় কেতিয়াবা 15 আগষ্ট বা 26 জানুৱাৰী এনেকুৱা হ'লে অলপ বেছি দিন দিয়া যায় সজাগ হওয়া যায় তেতিয়াহলে তাৰমানে এনে পতাকা উত্তোলন করা যায় তো রাতি এই 3টা বজালৈকে থাকো 3টা বজালৈ 10টাৰ পৰা আহো আমাৰ 25 জনী আর নেতৃত্বটো আপুনি দিয়ে মই নেতৃত্বটো দিওঁ সুবিধাৰ সন্মুখীন বৰ্তমান হোৱা নাই হলে আমি থানাত জনাই দিম আমাৰ গ্ৰুপ আছে গ্ৰুপত জনাই দিলে আহি যাব কেনেকুৱা লাগে আচলতে আচলতে আমাৰ ডিউটিখিনি কৰি আমি বিৰাট ভাল পাওঁ নিজৰ গাঁওখন সুৰক্ষিত হৈ থাকে নিজেও সুৰক্ষিত হৈ থাকোঁ সেইকাৰণে অলপ ভাল লাগে আৰু গৰু ছাগলী বহুত চুৰ হৈ থাকে সেইটোৰ কাৰণে আমাৰ মতা মানুহ আছে কিন্তু মতা মানুহখিনি আমি এনেকৈ দিনত কষ্ট কৰেতো সিহঁতে ৰাতি আৰু মানে আমি মাইকীখিনিয়ে কৰোঁ কেতিয়াবা আমাৰ সুবিধা হ'লে আনো সিহঁতকো সেই 12টাৰ পিছত চেকিং কৰোঁ সেইবিলাকক 11টালৈকেতো মানে আমাৰ গাঁৱৰ মানুহখিনিও আহি থাকেতো আৰু বাহিৰৰ মানুহ আহিলে আমি অলপ খা খবৰ লয় নেকি আৰক্ষী আপোনালোকৰ নিশা লয় লয় নিশা খা খবৰ লয় আমাৰ গ্ৰুপত সুধি থাকে ভিডিও জাৰ্নেলিষ্ট বিবেক বৈশ্যৰ সহযোগত টিহুৰ পৰা কিশোৰ গোস্বামী অসম লাইভ 24 এনবি নিউজ